নমস্কার মই সুস্মিতা লক্ষিষ্ট এই মুহূর্তে আরেক গুরুত্বপূর্ণ খবর এবাৰ যেন সঁচাকৈ মানৱতা হেৰাই গৈছে সমাজৰ পৰা সঁচাকৈ যেন মানৱতা এতিয়া শূন্য হৈ পৰিছে কিয়নো নৈত ডুব চাবলৈ ধৰা এখন নাওৰ পৰা কেইজনমান লোকক উদ্ধাৰ কৰিছে এজন লোকে অৰ্থাৎ মনোজ পৰায় নামৰ এজন লোকে উদ্ধাৰ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত নাওত অৰ্থাৎ নৈত ডুবিবলৈ ধৰা লোকে উদ্ধাৰকাৰীক এবাৰ আক্ৰমণৰ লক্ষ্য কৰিছে আৰু এইদৰে দৃশ্যাংশ বন্দী হৈ ৰৈছে গুৰিয়াই গুৰিয়াই আচলতে নৈত পেলাই দিয়া হৈছে আমি হ'ব গুড়িয়াই নৈত পেলাই দিছে অর্থাৎ ঘটনার ক্রম অনুসরি এই নাওখন ডুবিবলৈ ধৰিছিল তেনে সময়তে কিন্তু মনোজ পৰায় নামৰ এজন লোকে আসলতে উদ্ধার কৰিছিল আৰু সেই উদ্ধারকারীকে এইদরে এতিয়া নাও নৈত ডুবিবলৈ ধৰা এই লোককেইজনে কিন্তু উদ্ধাৰকাৰীকে এইদৰে আক্ৰমণৰ লক্ষ্য কৰি লৈছে আৰু এই ঘটনা এতিয়া শিহৰণকাৰী দৃশ্য এইদৰে এতিয়া কেমেৰাত বন্দী হৈছে আমি দৃশ্যাংশ দেখুৱাই যত কৈছোঁ কিদৰে গুৰিয়াই গুৰিয়াই নৈত পেলাই দিয়া হৈছে লোকজনক আৰু এই ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ দিনজনত সংঘটিত হৈছে আৰু দিনজনত এই ঘটনা সংঘটিত হৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ঘটনাৰ ক্ৰম অনুসৰি এক ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনাত কিন্তু এজনৰ মৃত্যু হৈছিল আৰু কথমপি প্ৰাণ ৰক্ষা পৰিছিল মহিলাৰ সৈতে এটি নাবালকৰ প্ৰাণ ৰক্ষা পৰিছিল দিনজন ঘাটৰ পৰা দঠিয়ালৈ গৈ আছিল নাওখন আৰু তেতিয়াই এই ঘটনা সংঘটিত হৈছিল আৰু নাওখনত 8 যাত্ৰী আছিল কিন্তু নাওখন দুৰ্ঘটনাত পতিত হৈছিল আৰু দুৰ্ঘটনাত পতিত হৈ নাওখন ডুবিবলৈ আৰম্ভ কৰিছিল আৰু তেনে সময়তে কিন্তু এজন লোকে মনোজ পৰায় নামৰ এজন লোকে আচলতে বচাবলৈ গৈছিল নাওখন ডুবিবলৈ ধৰা নাওখনত থকা যাত্ৰীক বচাবলৈ গৈছিল আৰু বচাবলৈ গৈ মনোজ পৰায়া নামৰ লোকজনে দুজনক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰু শেষত ভাগৰি গৈছিল ভাগৰি পৰিছিল মনোজ পৰায়া আৰু উদ্ধাৰ কৰি এই দেখিবলৈ পোৱা গৈছে এই ভৰা নৈত দুজনক উদ্ধাৰ কৰিছে মনোজ পৰায়াই আৰু পৰৱৰ্তী সময়ত কিন্তু নিজে ভাগৰি পৰিছিল আৰু নিজে নাওখনত উঠিবলৈ নিজকে বচাবলৈ আচলতে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ মনোজ পৰায়াই নাওখনত উঠিবলৈ চেষ্টা কৰিছিল আৰু নাওখনত উঠিবলৈ চেষ্টা কৰোঁতে কিন্তু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে নাওখন ডুবিবলৈ ধৰা লোকে এইদৰে এতিয়া মনোজ পৰায়াক আক্ৰমণৰ লক্ষ্য কৰিছে আৰু আক্ৰমণৰ লক্ষ্য কৰি এইদৰে গুৰিয়াই গুৰিয়াই নৈত পেলাই দিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে গুৰিয়াই গুৰিয়াই নাওখনৰ পৰা নৈত পেলাই দিছে মনোজ পৰায় নামৰ লোকজন আৰু পৰৱৰ্তী সময়ত কিন্তু মনোজ পৰায় নামৰ লোকজন নিখোজ হৈ পৰিছে আৰু মনোজ পৰায়াক এতিয়া বিচাৰি ফুৰিছে এছ টি আৰ বাহিনীয়ে বিচাৰি ফুৰিছে আৰক্ষীয় অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু শিহৰণকাৰী দৃশ্য এইদৰে এতিয়া কেমেৰাত বন্দী হৈ ৰৈছে আৰু তিনিচুকীয়াৰ দিনজনত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে সঁচাকৈ যেন আজিৰ সমাজত মানৱতা হেৰাই গৈছে মানৱতা যেন সম্পূৰ্ণৰূপে শূন্য হৈ পৰিছে যিটো সময়ত দেখিবলৈ পোৱা গৈছিলে এজন লোকে আচলতে উদ্ধাৰ কৰিছিল একেজন লোকক উদ্ধাৰ কৰিছিল ডুবিবলৈ ধৰা নাওখন ভৰা নৈতে ডুবিবলৈ ধৰিছিল নাওখন আৰু এনে সময়তে কিন্তু এজন লোকে মনোজ পাৰ্ডৱৰ লোকজনে কিন্তু উদ্ধাৰ কৰিবলৈ গৈছিল কিন্তু উদ্ধাৰকাৰীকে এইদৰে এতিয়া আক্ৰমণৰ লক্ষ্য কৰি লৈছে ডুবিবলৈ ধৰা নাওখনত ডুবিবলৈ ধৰা লোককেইজনে এইদৰে আক্ৰমণৰ লক্ষ্য কৰি লৈছে গুৰিয়াই গুৰিয়াই নৈত পেলাই দিয়া হৈছে মনোজ পৰায় নামৰ লোকজনক আৰু মনোজ পৰায়া সম্প্ৰতি নিখোজ হৈ পৰিছে আৰু নিখোজ হৈ পৰা মনোজ পৰায়াক বিচাৰি এতিয়া উদ্ধাৰকাৰী দলৰ অভিযান অব্যাহত আছে আৰু সমান্তৰালকৈ আৰক্ষীয় অভিযান অব্যাহত ৰাখিছে আৰু শিহৰণকাৰী দৃশ্য এতিয়া বন্দী হৈ ৰৈছে কেমেৰা তিনিচুকীয়াৰ দিনজনত এই ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত ভাষ্য আছে দৰ্শকলৈ আগবঢ়াইছো কোৱাৰ পৰা আহিছিলোঁ মই তেনে এইটো নাজানো ধৰা ইয়াত বহি আছিলোঁ বহাৰ পাছত মানে এইটো বহুত পাল্টি খালে পাল্টি হোৱাৰ পাছত আমি চাইছোঁ মানুহজন বহি আছিলে তেতিয়া দুটাই মানে আমাৰ যিটো আদিবাসী ল'ৰা আছিলে মনোজ আছে মনোজী পৰাহে দুটা ছোৱালী আছিলে ছোৱালী বোৱাৰী মানুহ আছিলে আৰু এটা ল'ৰা আছিলে কোচত লৈছিলে সেই কোচত লৈ কিনে মানে ইয়াক বচাব লৈছিলে বচালে হয় দুজনক উঠালে নাকত নাকত উঠাই কিনে লৈ গ'লে সিহঁতে উঠালে উঠাই কিনে লাট মাৰিলে লাট মাৰি কিনে ডুবাই দিলে ডুবাৰ পাছততো এইটো ওলাব নোৱাৰিলে বুট কৰি লৈ কিনে পলাই গ'লে আমি চিঞৰি আছিলোঁ বোলে কেলে তহঁতি একেলগে এনেকুৱা কৰি দিম বুলি তাৰপিছত আমাৰ কি কৈছে কি তহঁতি নাজানি বুলি বুটটো লৈ ওলাই গ'ল ডাইৰেক্ট ওলাৰ পাছত আমি মানে বটটো ষ্টক কৰি দিয়াৰ পৰা কোনো নাযাব যিহেতু মানুহক মাতি লৈ তাৰপিছত আমি বুটখন এৰিব দিম বুলি সেইটো তাত নাই আৰু তাৰপিছত থানাত ফোন কৰিলে আমাৰ বজাৰ কমিটি কোনোবা মৰিছে বুলি ক'ব পাৰি মনোজীৰ পৰা মানে সি বচাবলৈ যাওঁতে অঁ বচাইছিলোঁ তিনিটা মানুহক বচালে মিৰি মানুহক বচালে এইবাৰ তিনিটা মানে চাবা দুইটা সিহঁতি আহে আহে নাছিলে মানে অহা আছিলে ৰাতিপুৱা
সিহঁতি গৈছিলে মানে বজাৰ চজাৰ কৰিছিলে, বজাৰ চজাৰ কৰি কিনে গৈছিলে আৰু সিহঁত আৰু বুটত আছে, যিটো মটীয়া কাম কৰিছিলে 20 টকা 10 টকাৰ কাৰণে মানে ই লৈ যায় আৰু অহা যোৱা কৰে, সিহঁতৰ লগত গৈছিলে কি যেন কি সিহঁতৰ লগত হ'ল কিনছে কি সিটো খুন্দাত লাগিলে নে কি তাৰ পৰি গ'ল ইয়াতে ঘাটটো লগত ইয়াৰ পৰা দুধীয়া গৈছিল, দুধীয়া নে কি সুধীয়া চেটি কি হয় তাৰ গাঁৱৰ মানে এইটো ৰাণীঘাট আমাৰ দিনজান ঘাট বুলি কয় বজাৰ বজাৰ ওচৰত এইটো মোৰ বাপ বৰতে উঠিব বোলে চেকিনকে লগি লগি কুচ মৰাই দিলে যাওঁতে আপোনাৰ যোনটো বাঁহ আছে বুলি কওঁ যে এইটো তেতিয়া গোটাই কিনি নাৱৰ পৰা পেলাই দিছে মিৰিকেইটাই, মানে ৱেট বেছি হৈ যাব বুলি নমাৰিলে সিয়ে বচাইছিলে মানুহকেইটাক, ৱেট বেছি মানুহ আছিলে কিবা জানা নেকি? কি নাম আহে তোমাৰ দেউতাৰ নাম? মনোজ পৰহয়া। ঘৰ কোন জেগা? দিলজান বজাৰ লাগে। কি কৰে তেখেতে? আমি খৰি উৰি আনিলা বেছি খাইলো। ক'ৰ পৰা আনে খৰি? তাৰ পৰা আনে। সেইখন নাৱতে আহিছিলে নেকি? ঘূৰিবলৈ আহিছিলে, তাৰপিছত কি হ'লগে? ইয়াত মানুহ কেইটা দেখিছো নাওটো ডুবি গৈছে ন, সেই মানুহ কেইটা বচাব গৈছিলে, আচ্ছা তিনিটা মানুহ বচালে বুলি কৈছে, তাৰপিছত সি নাওটো উঠিব কৈছে, তাক লাঙি তালে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।